हेलो गाइस, वेलकम बैक टू माय यूट्यूब चैनल लाकी डेरी। तो गाइस, आज এই ভিডিওত মই আপোনালোকৰ লগত গুৱাহাটী ইউনিভাৰ্সিটিৰ প্ৰিভিয়াস সেমিষ্টাৰৰ কোৱেশ্চন পেপাৰ সম্পৰ্কে আলোচনা কৰিম। তো আপুনি গুৱাহাটী ইউনিভাৰ্সিটিৰ প্ৰিভিয়াস সেমিষ্টাৰসমূহৰ কোৱেশ্চন পেপাৰ সমূহ আপোনালোকে ক'ত পাব, সেই সম্পৰ্কে আজি এই ভিডিওত আপোনাক ষ্টেপ বাই ষ্টেপ সম্পূৰ্ণ প্ৰচেছ আপোনাক দেখুৱাই দিম। সো আপুনি আজিৰ ভিডিওটো আপুনি সম্পূৰ্ণকৈ চাই থাকিব। তো গাইজ, আপুনি এইটো ভিডিঅ' দেখাৰ পিছত আপোনালোকে গুৱাহাটী ইউনিভাৰ্সিটিৰ 2011 চনৰ পৰা এনি 11ৰ পৰা আপোনালোকে 2020লৈকে সকলো কুৱেশ্যন পেপাৰসমূহ আপুনি ডাউনলোড কৰি ল'ব পাৰিব। তো আপুনি কেনেকৈ ডাউনলোড কৰিব ভিডিঅ'টো আপুনি চাই থাকক। সো তো গাইজ, আপুনি কুৱেশ্যন পেপাৰ ডাউনলোড কৰিবলৈ আপোনাৰ মোবাইল বা লেপটপৰ এটা ব্ৰাউজাৰ অপেন কৰি ল'ব। অপেন কৰি লোৱাৰ পিছত আপুনি চাৰ্চ বাৰত আহি আপুনি টাইপ কৰিব TDC কুৱেশ্যন পেপাৰ অফ গুৱাহাটী ইউনিভাৰ্চিটি। এইখিনি লিখি আপুনি জাষ্ট চাৰ্চ কৰি দিব। চাৰ্চ কৰি দিয়াৰ পিছত আপোনাৰ সন্মুখত এনেকুৱা ধৰণৰ এটা এণ্টাৰফেচ শ্ব' কৰিব। ইয়াতে চাওক বহুতকেইটা ৱেবছাইট ইয়াতে দি আছে। ইয়াতে প্ৰথম যিটো ৱেবছাইট ইয়াতে দি আছে jobexamreview.com, এইটো ৱেবছাইটত যাব লাগিব। চাওক প্ৰথম যিটো ৱেবছাইট দিয়া আছে গুৱাহাটী ইউনিভাৰ্চিটি TDC কুৱেশ্যন পেপাৰ ডাউনলোড PDF, আপুনি এইটো লিংকত আকৌ আপুনি ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ সন্মুখত এনেকুৱা ধৰণৰ আৰু এটা এণ্টাৰফেচ শ্ব' কৰিব। আপুনি জাষ্ট স্ক্ৰল কৰি আপুনি তলত নামি আহিব। স্ক্ৰল কৰি তলত নামি আহিলে আপুনি ইয়াতে দেখা পাব, চাওক ইয়াতে দেখা পাব হাউ টু ডাউনলোড গুৱাহাটী ইউনিভাৰ্চিটি চিম্পল কুৱেশ্যন পেপাৰ PDF। তলত আপুনি স্ক্ৰল কৰিব, চাওক ইয়াতে গুৱাহাটী ইউনিভাৰ্চিটি PBS BCOM কুৱেশ্যন পেপাৰ 2011। আপুনি 2011ৰ পৰা 2020লৈকে সকলো কুৱেশ্যন পেপাৰ আপুনি ইয়াৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব। ইয়াত এইটো ৱেবছাইটত যিখিনি উপলব্ধ কৰি দিয়া হৈছে, যিখিনি আপোনাক দিয়া হৈছে, গোটেইখিনি আপুনি ডাউনলোড কৰি ল'ব পাৰিব। তো আপুনি তলত স্ক্ৰল কৰিব 2011 চনৰ, তাৰপিছত 2012, এনেকুৱাকৈ আপুনি চাব। ইয়াতে 2020 চনলৈকে সকলো কুৱেশ্যন পেপাৰ ইয়াতে দিয়া আছে, আৰু যিখিনি কুৱেশ্যন পেপাৰ ইয়াতে দিয়া আছে গোটেইখিনি আপুনি ডাউনলোড কৰি ল'ব পাৰিব। ইয়াতে প্ৰথমতে কেৱল আপোনাৰ BCOMৰ কুৱেশ্যন পেপাৰসমূহ দিয়া আছে, তাৰ তলত BSc আৰু আপোনাৰ BA-ৰ কুৱেশ্যন পেপাৰসমূহ দিয়া আছে। ইয়াতে স্পেচিয়েলি BCOMৰ কুৱেশ্যন পেপাৰবিলাক বেছিকৈ দিয়া আছে, বাকী BSc আৰু BCOMৰ কুৱেশ্যন পেপাৰবিলাক সিমান দিয়া নাই। তো ইয়াতে আপুনি যিখন কুৱেশ্যন পেপাৰ আপোনাৰ প্ৰয়োজন হয় সেই কুৱেশ্যন পেপাৰ আপুনি ইয়াৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব। মই স্ক্ৰল কৰি তলত আহিছোঁ একেবাৰে। ইয়াতে চাওক গুৱাহাটী ইউনিভাৰ্চিটি প্ৰিভিয়াছ ইয়াৰ BCOM কুৱেশ্যন পেপাৰ 2019, তাৰ তলত আপুনি 2020ৰ কুৱেশ্যন পেপাৰ পাব। চাওক ইয়াতে মই আপোনাক এখন কুৱেশ্যন পেপাৰ মই ডাউনলোড কৰি দেখুৱাই দি আছোঁ। ইয়াতে চাওক গুৱাহাটী ইউনিভাৰ্চিটি প্ৰিভিয়াছ ইয়াৰ BCOM কুৱেশ্যন পেপাৰ। তো ইয়াতে ছেমিষ্টাৰ ৱাইজ কুৱেশ্যন পেপাৰবিলাক দিয়া আছে, আপুনি চাই ল'ব। আপুনি যিখন ছেমিষ্টাৰৰ কুৱেশ্যন পেপাৰ ডাউনলোড কৰিব বিচাৰিছে সেইখন ছেমিষ্টাৰৰ কুৱেশ্যন পেপাৰ আপুনি ডাউনলোড কৰি ল'ব পাৰিব। তো মই ইয়াৰ পৰা 2020ৰ এখন কুৱেশ্যন পেপাৰ মই আপোনাক ডাউনলোড কৰি দেখাই দি আছোঁ। আপুনি চাওক ইয়াতে মডাৰ্ণ বেংকিং প্ৰেক্টিচ কুৱেশ্যন পেপাৰখন মই আপোনাক ডাউনলোড কৰি দেখাই দি আছোঁ। ইয়াত চাওক ডাউনলোড কৰিবলৈ চিম্পলি আপুনি ডাউনলোড অপশ্যনত আপুনি ক্লিক কৰি দিব। ডাউনলোড অপশ্যনত ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ সন্মুখত এনেকুৱা ধৰণৰ এটা এণ্টাৰফেচ শ্ব' কৰিব। আপুনি ইয়াতে অলপ সময় ৱেইট কৰিব লাগিব। তো চাওক ইয়াতে কুৱেশ্যন পেপাৰবিলাক এনেকৈ দিয়া আছে, আপুনি ডাউনলোড কৰি লোৱাৰ পিছত আপুনি ভালকৈ আপুনি চেক কৰিব পাৰিব। তো ইয়াতে ডাউনলোড কৰিবলৈ চাওক ইয়াতে তলফালে যি কাৰ্ডচিন দিয়া আছে, আপুনি কাৰ্ডচিনত চিম্পলি আপুনি এটা ক্লিক কৰি দিব। আকৌ ক্লিক কৰি দিয়াৰ পিছত আকৌ আপোনাৰ সন্মুখত আৰু এখন পেজ ইয়াতে লোডিং হৈ আহিব। ইয়াতে চাওক মোৰ মডাৰ্ণ বেংকিং প্ৰেক্টিচ কুৱেশ্যন পেপাৰখন ডাউনলোড হৈ গৈছে। মই আপোনাক ইয়াৰ পৰা মই আপোনাক অপেন কৰি দেখুৱাই দি আছোঁ। তো জাষ্ট আপুনি অপেন কৰিবলৈ আপুনি চিম্পলি ইয়াতে আপুনি ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত ইয়াতে আপোনাৰ কুৱেশ্যন পেপাৰখন অপেন হৈ আহিব। আপুনি চাওক ইয়াতে মডাৰ্ণ বেংকিং প্ৰেক্টিচ, তো এই কুৱেশ্যন পেপাৰখন ইয়াতে ডাউনলোড হৈ আছে। আপুনি ইয়াৰ পৰা আপুনি ভালকৈ আপুনি চেক কৰি ল'ব পাৰিব, গোটেইখিনি পেজ ইয়াতে দি আছে। চাওক মই আৰু এখন কুৱেশ্যন পেপাৰ আপোনাক ডাউনলোড কৰি দেখুৱাই দি আছোঁ। আপুনি আকৌ বেগ আহিব, বেগত আহি ইয়াতে আহি চাব 2019 চনৰ এখন কুৱেশ্যন পেপাৰ মই আপোনাক ডাউনলোড কৰি দেখুৱাই দি আছোঁ। ইয়াতে চাওক যিখন কুৱেশ্যন পেপাৰ আপোনাৰ প্ৰয়োজন হ'ব সেই কুৱেশ্যন পেপাৰৰ ৰাইট ছাইডত যি ডাউনলোড অপশ্যন দিয়া আছে, ডাউনলোড অপশ্যনত আপুনি চিম্পলি ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত আকৌ আপোনাৰ সন্মুখত এনেকুৱা ধৰণৰ এটা পেজ অপেন হৈ আহিব। আকৌ আপুনি ইয়াতে কাৰ্ডচিন দিয়া আছে, তাৰফালে কাৰ্ডচিনত আকৌ আপুনি ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত এই কুৱেশ্যন পেপাৰখন ডাউনলোড হৈ যাব। অলপ সময় ৱেইট কৰিব লাগিব।
তলত চাও চাও তলত এখন কোশ্চেন পেপার ডাউনলোড হয়ে আছে তো ইয়ার পর মই আপনাকে এখন কোশ্চেন পেপার আপনাকে ওপেন করে দেখাই দিয়েছো চাও কেতো 2019 চনের কোশ্চেন পেপার খন ডাউনলোড হয়ে আছে তো এনেকৈ আপনি যেখানে কোশ্চেন পেপার ইয়াতে দিয়া আছে গোটেখিনি কোশ্চেন পেপার আপনি ইয়ার পর ডাউনলোড করে লও পারিব কোনো ধরনের অসুবিধা হব তো গাইস আপনি এনেকৈ গুৱাহাটী ইউনিভার্সিটির প্রিভিয়াস সেমিস্টার কোশ্চেন পেপার হম আপনি ডাউনলোড করে লও পারিব তো গাইস মই আজি এই ভিডিওত জাস্ট আপনাক কমার্সের কোশ্চেন পেপার সম্পর্কে আপনাক দেখাই দিছো আর মই যোৱা আগতে আর গুৱাহাটী ইউনিভার্সিটির বিএ আর বিএসসি সেমিস্টার কোশ্চেন পেপার সম্পর্কে আলোচনা কৰিছিলো আর লাগিলে মই পিছত আর গুৱাহাটী ইউনিভার্সিটির বিএসসি আর বিএ সেমিস্টার কোশ্চেন পেপার সম্পর্কে আলোচনা করিম তো আপনি কত পাব কেনেকৈ ডাউনলোড করব আর কোন ওয়েবসাইটত পাব আপনাক নিশ্চয় দেখাই দিম তো এনেকুৱা ধরনের ভিডিও পাই থাকিবলে আপনি চ্যানেলটো সাবস্ক্রাইব করব লগতে বেল আইকনটো প্রেস করে রাখিব সো গাইস আজিলৈ ইমানেই থ্যাংকস ফর ওয়াচিং দ্য লাকি ডায়েরি।